ছাত্র ছাত্রী সকল, মই মৌসুমীয়ে তোমালোক সকলোকে জোনাক মৌসুমী চেনেলটোলৈ স্বাগতম জনাইছোঁ। আজি আমি এই ভিডিঅ'টোত হাই ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়াৰৰ অসমীয়া বিষয়ৰ এটা ইউনিট লৈছোঁ আৰু সেই ইউনিটটো হৈছে এটা মই বৰগীত লৈছোঁ আৰু সেই বৰগীতটো মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ দ্বাৰা বিৰচিত জয় জয় যাদৱ জলনিধিজা। সেই বৰগীতটোৰ ওপৰতে মই এই গোটেই ভিডিঅ'টো তোমালোকৰ লগত আলোচনা কৰিম আৰু তোমালোকৰ ফাইনেল এক্সামিনেশ্যনৰ কাৰণে মই এডুকেশ্যন আৰু এনভাইৰনমেণ্টেল এডুকেশ্যনৰ ওপৰত অলৰেডি ভিডিঅ' আপলোড কৰিছোঁ। যদি চোৱা নাই তেতিয়াহ'লে তোমালোকে মোৰ চেনেলৰ প্লে'লিষ্টত গৈ পেলাই সেই ভিডিঅ'খিনি চাব পাৰিবা আৰু ভিডিঅ'বোৰ যিমান পাৰা সিমান বন্ধু বান্ধৱীসকলৰ মাজত শ্বেয়াৰ কৰিবা যাতে সকলোৱে এই ভিডিঅ'টো চাব পাৰে। ঠিক আছে, আহাচোন আজি আমি আমাৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথম কুৱেশ্যনটো হৈছে শংকৰদেৱে সংস্কৃত ভাষাত ৰচনা কৰা পুথিখনৰ নাম কি? ইয়াৰ উত্তৰ হৈছে ভক্তি ৰত্নাকৰ। আৰু এই বৰগীতটোৰ ওপৰত তোমালোকে ওৱান মাৰ্কছৰ কুৱেশ্যন পাবা, সেইবাবে মই কেইটামান ওৱান মাৰ্কছৰ কুৱেশ্যন লৈছোঁ আৰু লগতে যেতিয়া তোমালোকে অসমীয়া বিষয়টো পঢ়িবা, অসমীয়া বিষয়ৰ প্ৰত্যেকটো ইউনিটৰ তোমালোকৰ বা প্ৰত্যেকটো পাঠৰে তোমালোকৰ কবিতা হ'লেও কবিজনৰ আৰু তোমাৰ অন্য প্ৰবন্ধ হ'লেও সেই তাৰ লেখকজনৰ বিষয়ে এটা চমু টুকা থাকে, সেই চমু টুকাটো চাবলৈ কেতিয়াও নাপাহৰিবা। কাৰণ সেই চমু টুকাৰ পৰাই আচলতে আমাৰ বেছিকৈ ওৱান মাৰ্কছৰ কুৱেশ্যনখিনি অহা দেখা যায়। ইয়াৰ কুৱেশ্যনটো হৈছে শংকৰদেৱে সংস্কৃত ভাষাত ৰচনা কৰা পুথিখনৰ নাম কি? ইয়াৰ উত্তৰ হৈছে ভক্তি ৰত্নাকৰ। শংকৰদেৱে সংস্কৃত ভাষাত ৰচনা কৰা পুথিখনৰ নাম কি আছিলে? ভক্তি ৰত্নাকৰ। নেক্সট কুৱেশ্যন, শংকৰদেৱৰ প্ৰথম বৰগীত কোনটো আছিলে? মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱে ৰচনা কৰা প্ৰথম বৰগীতটো কি আছিলে? মনমেৰি ৰাম চৰণেহি লাগু। মনমেৰি ৰাম চৰণেহি লাগু, এইটো আছিলে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ দ্বাৰা বিৰচিত প্ৰথমটো বৰগীত। নেক্সট, শংকৰদেৱে কেইখন নাট ৰচনা কৰিছিলে? আৰু ইয়াৰ উত্তৰ হৈছে ছখন। শংকৰদেৱে ছখন নাট ৰচনা কৰিছিলে, নাটকেইখনৰ নাম তোমালোকে মনত ৰাখিবা, প্ৰথম আৰু শেষৰখনৰ নাট চাবা। বৰগীতবোৰ কি ভাষাত ৰচিত? বৰগীতবোৰ কি ভাষাত ৰচিত? ব্ৰজাৱলী ভাষাত ৰচিত। এই কুৱেশ্যনটো ইম্পৰ্টেণ্ট হয়। শংকৰদেৱৰ বৰগীতৰ প্ৰধান বক্তব্য কি আছিলে? যে শংকৰদেৱে যিখিনি বৰগীত ৰচনা কৰিছিলে, সেই শংকৰদেৱ আৰু মাধৱদেৱ, হয়নে, তেওঁলোক দুয়োজন মহাপুৰুষে যোনখিনি তেওঁলোকে গীত ৰচনা কৰিছিলে, সেই গীতসমূহক আমি কি বুলি কওঁ? বৰগীত বুলি কওঁ, হয়নে? এতিয়া শংকৰদেৱৰ বৰগীতৰ তেওঁৰ বক্তব্য কি আছিলে? তেওঁৰ মূল উদ্দেশ্য কি আছিলে? শংকৰদেৱৰ বৰগীতৰ মূল বক্তব্য হৈছে যে হৰি ভক্তিয়েহে জীৱক উদ্ধাৰ কৰিব পাৰে। এয়াই আছিলে শংকৰদেৱৰ বৰগীতৰ প্ৰধান বক্তব্য। কি আছিলে? হৰি ভক্তিহে, হৰি মানে ভগৱান শ্ৰীকৃষ্ণৰ কথা কৈছে, যে ভগৱান শ্ৰীকৃষ্ণৰ নাম গুণানুকীৰ্তন কৰিলেহে জীৱই উদ্ধাৰ হ'ব পাৰে। এইটোৱে আছিলে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ বৰগীতৰ প্ৰধান বক্তব্য। হৰি ভক্তিয়েহে জীৱক উদ্ধাৰ কৰিব পাৰে, এয়াই ভগৱান এয়াই শংকৰদেৱৰ বৰগীতৰ প্ৰধান বক্তব্য আছিলে। নেক্সট কুৱেশ্যন, শ্ৰুত মাত্ৰাখিলত্ৰাতা শব্দটোৰ কি? শ্ৰুত মাত্ৰাখিলত্ৰাতা শব্দটোৰ অৰ্থ কি? ইয়াৰ দ্বাৰা কাৰ কথা কোৱা হৈছে? ইয়াত শ্ৰুত মাত্ৰাখিলত্ৰাতা শব্দটোৰ অৰ্থ হৈছে শুনা বা শ্ৰৱণ কৰা। শ্ৰুত মানে কি? শুনা বা শ্ৰৱণ কৰা। আৰু মাত্ৰাখিলত্ৰাতা মানে হৈছে মাত্ৰকে সকলোকে উদ্ধাৰ কৰা, তাৰমানে হৈছে গোটেই শব্দটোৰ অৰ্থ যদি আমি একেলগে ক'বলৈ যাওঁ তেতিয়াহ'লে শ্ৰুত মাত্ৰাখিলত্ৰাতা শব্দটোৰ অৰ্থ হৈছে শুনা বা শ্ৰৱণ কৰাৰ মাত্ৰকে সকলোকে উদ্ধাৰ কৰা। ইয়াৰ দ্বাৰা শ্ৰীকৃষ্ণৰ কথা কোৱা হৈছে, তেওঁৰ নাম শ্ৰৱণ কৰাৰ মাত্ৰকে জগতৰ সকলো বস্তুৱেই প্ৰবৃত্ত হয়, এইজন ভগৱানেই প্ৰবল জলত বেদসমূহক উদ্ধাৰ কৰিছিলে। আমি জানো ন, ভগৱান শ্ৰীকৃষ্ণৰ প্ৰথম অৱতাৰ আছিলে মৎস্য অৱতাৰ আৰু সেই মৎস্য অৱতাৰতেই তেওঁ কি কৰিছিলে? সেই বেদসমূহক উদ্ধাৰ কৰিছিলে পানীৰ পৰা প্ৰবল জলত, হয়নে? তোমালোকে এই আখ্যানটো যদি ভালদৰে কোনোবাই মৎস্য অৱতাৰ ভাওনাখনো যদি চাইছা তেতিয়াহ'লে তোমালোকে সকলোৱে জানা যে ভগৱান শ্ৰীকৃষ্ণৰ প্ৰথম অৱতাৰটোৱে আছিলে মৎস্য অৱতাৰ আৰু সেই মৎস্য অৱতাৰতেই তেওঁ চাৰি বেদ উদ্ধাৰ কৰিছিলে আৰু প্ৰবল জলত পানীৰ তলৰ পৰা তেওঁ সেই বেদখিনি উদ্ধাৰ কৰিছিলে। বুজি পাইছা? নেক্সট কুৱেশ্যন, বৰগীতটোত উল্লেখ কৰা দুজন অসুৰৰ নাম লিখা। বৰগীতটোত উল্লেখ কৰা দুজন অসুৰৰ নাম হৈছে মধুৰীপ আৰু মুৰণাসী। মধুৰীপ আৰু মুৰণাসী হৈছে বৰগীতটিত উল্লেখ কৰা দুজন অসুৰ। নেক্সট কুৱেশ্যন,
বৰগীতটিত ভগৱান শ্ৰীকৃষ্ণক মহাদানন্দ কণ্ঠ বুলি কিয় কোৱা হৈছে? মহাদানন্দ কণ্ঠ বুলি মানে হৈছে মহৎ বা পৰম আনন্দৰ মূলৰ যি কাৰণ। এতিয়া ভগৱান শ্ৰীকৃষ্ণই হৈছে মহৎ, তেওঁ মহৎ আৰু তেওঁ সকলো আনন্দৰ মূল কাৰণ হয়। তাৰ কথাই আচলতে এই বৰগীতটোত শ্ৰীমন্ত শংকৰদেৱে তেওঁ সেই মহাদানন্দ কাণ্ড বুলি তেওঁক উল্লেখ কৰিছে। মহৎ বা পৰম আনন্দৰ মূলৰ যি কাৰণ তাক উল্লেখ কৰিছে। শ্ৰীকৃষ্ণ জগতৰ সকলোৰে জীৱনস্বৰূপ আৰু সকলোৰে দুখহৰ্তা, তেওঁ সকলো আনন্দৰ কাৰণ। সেইকাৰণেই শ্ৰীকৃষ্ণক মহানন্দা কাণ্ড বুলি কোৱা হৈছে। আকৌ চাবা, মহাদানন্দ কাণ্ড মানে হৈছে মহৎ বা পৰম আনন্দৰ মূলৰ যি কাৰণ তাক উল্লেখ কৰিছে, অৰ্থাৎ ভগৱান শ্ৰীকৃষ্ণৰ কথাই কোৱা হৈছে। শ্ৰীকৃষ্ণ জগতৰ সকলোৰে জীৱনস্বৰূপ আৰু সকলোৰে দুখৰ্তা। আমাৰ জীৱনৰ সকলো সুখ দুখ সকলো, আমি সুখৰ সময়তো যেনেকৈ ভগৱানক মনত পেলাওঁ, আমি দুখৰ সময়তো সকলোৰে মনত পেলাওঁ, হয়নে? যে আমাক উদ্ধাৰ কৰা, আমি সকলোৱে কিবা যেতিয়া বিপদ হয় তেতিয়া আমি কি কওঁ, ভগৱান আমাক উদ্ধাৰ কৰা। তাৰমানে আমাৰ জীৱনলৈ যিখিনি দুখ আহিছে সেই দুখখিনি তুমি নোহোৱা কৰা। সেইকাৰণে ইয়াক কৈছে দুখহৰ্তা, দুখখিনি তুমি আঁতৰাই দিয়া, দুখখিনি লৈ যোৱা। তেনেকৈ আমাৰ জীৱনৰ সেই সুখ দুখ সকলোৰে জীৱনস্বৰূপ ভগৱান শ্ৰীকৃষ্ণই হয়। তেওঁ সকলো ৰে আনন্দৰ কাৰণ। সেইকাৰণে শ্ৰীকৃষ্ণক মহাদানন্দ কাণ্ড বুলি কোৱা হৈছে। নেক্সট, শ্ৰীকৃষ্ণই কোন অৱতাৰত কেনেদৰে বেদসমূহক উদ্ধাৰ কৰিছিলে? শ্ৰীকৃষ্ণই মৎস্য অৱতাৰ গ্ৰহণ কৰি বেদসমূহ উদ্ধাৰ কৰিছিলে। তেওঁ প্ৰলয় জলত বেদসমূহ উদ্ধাৰ কৰিছিলে। কেনেদৰে উদ্ধাৰ কৰিছিলে? প্ৰলয় জলত, পানীৰ মাজৰ পৰা তেওঁ সেই বেদসমূহ উদ্ধাৰ কৰিছিলে। আৰু তেওঁ কি অৱতাৰ লৈ বেদসমূহ উদ্ধাৰ কৰিছিলে? মৎস্য অৱতাৰ। কুৱেশ্যনটো মনত ৰাখিবা। নেক্সট প্ৰশ্ন, বৰগীত শ্ৰৱণ আৰু স্মৰণৰ মহিমা কবিয়ে কেনেদৰে প্ৰকাশ কৰিছে? শ্ৰৱণ মানে শুনা কাৰ্য আৰু স্মৰণ মানে হৈছে অভিজ্ঞান বা মনত পেলোৱা কাৰ্য। শ্ৰৱণ মানে শুনা, হয়নে? আৰু স্মৰণ, স্মৰণ মিন মানে মনত পেলোৱা বা আমি আমাৰ মনত পৰা কাৰ্য, অভিজ্ঞান। ভক্তই যেতিয়া সঁচা অন্তৰে ভগৱানৰ নাম স্মৰণ কৰে তেতিয়া ভগৱানে সকলো বিপদৰ পৰা ভক্তক উদ্ধাৰ কৰে। ভগৱান শ্ৰীকৃষ্ণৰ মহিমা অপাৰ। তেওঁৰ নাম শুনা বা স্মৰণ কৰাৰ লগে লগে জগতৰ সকলো বস্তুৱেই পবিত্ৰ হয় আৰু উদ্ধাৰ হয়। এইজন ভগৱানেই প্ৰলয় জলত বেদসমূহক উদ্ধাৰ কৰিছিলে। আকৌ চাবা, বৰগীত শ্ৰৱণ আৰু স্মৰণ মানে কি কৈছে, যে শ্ৰৱণ মানে হৈছে শুনা কাৰ্য, হয়নে? আৰু স্মৰণ মানে হৈছে অভিজ্ঞান বা আমাৰ মনত পেলোৱা কাৰ্য। এতিয়া কৈছে যে ভক্তই যেতিয়া সঁচা অন্তৰে ভগৱানক নাম লয়, অৰ্থাৎ আমি যেতিয়া সঁচা অন্তৰে ভগৱানক পূজা কৰোঁ, আমি সঁচাকৈয়ে যেতিয়া ভগৱানক আমি আৰাধনা কৰোঁ, তেতিয়া কি হয়, সকলো বিপদৰ সময়তেই ভক্তক তেওঁ উদ্ধাৰ কৰে। ভগৱান শ্ৰীকৃষ্ণৰ মহিমা অপাৰ। তেওঁ নাম শুনা বা স্মৰণ কৰাৰ লগে লগে জগতৰ সকলো বস্তুৱেই পবিত্ৰ হয় আৰু উদ্ধাৰ হয়। এইজনা ভগৱানেই প্ৰলয় জলত বেদসমূহক উদ্ধাৰ কৰিছিল। কুৱেশ্যনটো লিখি ল'বা, নতুবা তোমালোকে স্ক্ৰীনশ্বট লৈ ল'বা, যিহেতু পৰীক্ষালৈ বেছি সময় নাই। গতিকে অন্য হ'লেও তোমালোকে ভিডিঅ'টো দুবাৰমান চাবা। দুবাৰমান চালে এই ভিডিঅ'টোৰ ভিতৰতেই তোমালোকৰ গোটেইখিনি কনচেপ্ট ক্লিয়াৰ হৈ যাব আৰু তোমালোকৰ মানে মনত ৰৈ যাব, ঠিক আছে? নেক্সট প্ৰশ্নটো হৈছে, বৰগীতটিৰ জৰিয়তে শ্ৰীকৃষ্ণৰ অপৰূপ শাৰীৰিক অৱয়ৱৰ বৰ্ণনা কিদৰে বুজাই দিছে? লিখা, শ্ৰীমন্ত শংকৰদেৱে বৰগীতটিত শ্ৰীকৃষ্ণৰ মংগলময় ৰূপৰ উপৰিও অনুৰূপ শাৰীৰিক ৰূপৰো বৰ্ণনা কৰিছে। তেওঁ শ্ৰীমন্ত শংকৰদেৱে কি কৰিছে, বৰগীতটোত অকল যে শ্ৰীকৃষ্ণ মংগলময়, তেওঁ দুখহৰ্তা, তেওঁ সকলোৰে সুখৰ কাৰণ বা আনন্দৰ কাৰণ, অকল সেইটোতেই তেওঁ ব্যাখ্যা কৰি তেওঁ খ্যাত থকা নাই, বৰঞ্চ ভগৱান শ্ৰীকৃষ্ণৰ যি তেওঁ শাৰীৰিক সৌন্দৰ্য, তেওঁ সেই শাৰীৰিক সৌন্দৰ্যৰ কথা খুব ধুনীয়াকৈ এই বৰগীতটোৰ মাজেৰে শ্ৰীমন্ত শংকৰদেৱে প্ৰকাশ কৰিছে। শ্ৰীমন্ত শংকৰদেৱে বৰগীতটিত শ্ৰীকৃষ্ণৰ মংগলময় ৰূপৰ উপৰিও অনুপম শাৰীৰিক ৰূপৰ বৰ্ণনাও কৰিছে। ভগৱান শ্ৰীকৃষ্ণই হ'ল এই জগতৰ জীৱনস্বৰূপ। তেওঁ সত্য আৰু সনাতন মংগলময়।
শিৱৰূপে জগতত বিৰাজমান, সেইবাবে তেওঁক সত্যম শিৱম সুন্দৰম বুলিও কোৱা হয়। বৰগীতটোত শ্ৰীমন্ত শংকৰদেৱে প্ৰীতবাসন পৰিধান কৰা শ্ৰীকৃষ্ণৰ সৌন্দৰ্যই শৰৎকালৰ জোনৰ সৌন্দৰ্যকো চেৰ পেলাইছে বুলি ব্যক্ত কৰিছে। অনন্তনাগৰ ফণাত শয়ন কৰোতা শ্ৰীকৃষ্ণৰ অপৰূপ সৌন্দৰ্যই সকলোকে মোহিত কৰিছে। এইদৰে কবিয়ে ভগৱান শ্ৰীকৃষ্ণৰ অপৰূপ শাৰীৰিক মহিমা আৰু সৌন্দৰ্যৰ ছবি দাঙি ধৰিছে। কেনেদৰে ব্যক্ত কৰিছে এই কুৱেশ্যনটো ইম্পৰ্টেণ্ট হয়, চাই ল'বা। ভগৱান শ্ৰীকৃষ্ণই হ'ল এই জগতৰ জীৱনস্বৰূপ, তেওঁ সত্য সনাতন আৰু মংগলময়, শিৱৰূপে জগতত বিৰাজমান, সেইবাবে তেওঁক সত্যম শিৱম সুন্দৰম বুলিও কোৱা হয়। বৰগীতটোত শ্ৰীমন্ত শংকৰদেৱে প্ৰীতবাসন পৰিধান কৰা শ্ৰীকৃষ্ণৰ সৌন্দৰ্যই শৰৎকালৰ সৌন্দৰ্যকো চেৰ পেলাইছে বুলি ব্যক্ত কৰিছে। অনন্তনাগৰ ফণাত শয়ন কৰোতা শ্ৰীকৃষ্ণৰ অপৰূপ সৌন্দৰ্যই সকলোকে মোহিত কৰিছে। এইদৰে কবিয়ে ভগৱান শ্ৰীকৃষ্ণৰ অপৰূপ শাৰীৰিক মহিমাৰ সৌন্দৰ্যৰ ছবি তেওঁ দাঙি ধৰিছে। এনেধৰণেই কি কৰিছে ভগৱান শ্ৰী, আচলতে আমি ভগৱানক কোনোবাই দেখিছোঁ জানো, নাই দেখা, কিন্তু আমাৰ সকলোৰে মনত ভগৱানৰ এখন আমি নিজে এখন ছবি আমি বনাই লওঁ, আৰু আমি আমাৰ সকলোৰে বিশ্বাস আছে যে ভগৱান আছে, হয়নে? আমি যদিও নেদেখোঁ, আমাৰ সকলো ক্ষণতে, আমাৰ সকলোৰে ওচৰত, আমাৰ সকলোৰে লগত আচলতে ভগৱান আছে। প্ৰত্যেকৰ গাতে আচলতে আমাৰ কি হৈছে, ভগৱান আমাৰ বিৰাজমান। গতিকে সেই ভগৱান শ্ৰীকৃষ্ণ যেতিয়া তেওঁ গুণানুকীৰ্তন কৰিছিলে শ্ৰীমন্ত শংকৰদেৱে, বা এই শ্ৰীকৃষ্ণৰ যেতিয়া তেওঁ কথা ব্যক্ত কৰি পেলাই এই বৰগীতটি লিখিছিলে, তে শ্ৰীকৃষ্ণক অকল দুখহৰ্তা বা তেওঁ সকলোৰে আনন্দ কাৰণতেই তেওঁ শংকৰদেৱে লিখা নাই, সেইখিনিৰ উপৰিও তেওঁ শাৰীৰিক যিখিনি অৱয়ব, তেওঁ কেনেধৰণে পীতবাসন পৰিধান কৰি পেলাই শৰৎকালৰ জোনৰ পোহৰকো যে চেৰ পেলাইছে, অৰ্থাৎ শ্ৰীকৃষ্ণৰ তেওঁ মুখমণ্ডল ইমানেই উজ্জ্বলভাৱে ইয়াত প্ৰকাশ কৰিছে যে জোনৰ পোহৰো যেন শ্ৰীকৃষ্ণৰ মুখমণ্ডলৰ লগত বা শ্ৰীকৃষ্ণৰ সেই পোচাকযোৰৰ চেৰ পেলাইছে, এই কথাটো তেওঁ ব্যক্ত কৰিছে। খুব সুন্দৰকৈ, আচলতে নিখুঁতভাৱে, আটক ধুনীয়াকৈ মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱে এই বৰগীতটোৰ জৰিয়তে ভগৱান শ্ৰীকৃষ্ণৰ তেওঁ শাৰীৰিক অৱয়বৰ লগতে তেওঁ গুণানুকীৰ্তনো কৰিছে। নেক্সট কুৱেশ্যনটো, শংকৰদেৱে দেৱৰ জয় জয় যাদৱ জলনিধি যা বৰগীতটোৰ মূলভাৱটো লিখা। মই ইয়াত তোমালোকৰ কাৰণে মূলভাৱটো এইকাৰণেই লৈছোঁ কাৰণ তোমালোকে যেতিয়া কবিতাটোৰ মূলভাৱটো জানিবা, মূলভাৱটো জানিলে তোমালোকে কি হয়, সেই কবিতাটোৰ ভিতৰত যেনেকুৱা ধৰণৰ কুৱেশ্যনেই নাহক তোমালোকে লিখিব পাৰিবা। কেতিয়াবা পৰীক্ষাত সাৰাংশ লিখিবলৈও আহে, তেতিয়া তোমালোকে লিখিব পাৰিবা, আৰু ইয়াৰ ভিতৰত প্ৰসংগ সংগতি দৰ্শাৰ ব্যাখ্যা কৰোঁ আহে। কিন্তু তাৰ কাৰণে যদি তোমালোকে সকলোৱে বৰগীতটোৰ মূলভাৱটো জানি লোৱা, তেতিয়া তোমালোক সকলোৰে কাৰণে বস্তুটো একেবাৰে সহজ হৈ পৰিব। শংকৰদেৱৰ জয় জয় যাদৱ জলনিধি যা বৰগীতটোৰ মূলভাৱটো লিখা। শংকৰদেৱৰ জয় জয় যাদৱ জলনিধি যা বৰগীতটো ভগৱান শ্ৰীকৃষ্ণৰ জয় জয় ধ্বনিৰে আৰম্ভ হৈছে। বৰগীতটোৰ মাজেৰে ভগৱান শ্ৰীকৃষ্ণৰ নামৰ মহিমা, পৰম মংগল ৰূপ আৰু ভক্তিৰ গম্ভীৰ ধাৰা ব্যক্ত কৰিছে। কবিয়ে ইয়াত কি ব্যক্ত কৰিছে, এই বৰগীতটোৰ মাজেৰে ভগৱান শ্ৰীকৃষ্ণৰ নামৰ মহিমা, তেওঁ পৰম মংগলময় ৰূপ আৰু গভীৰ ভক্তিৰ ধাৰাৰ কথা শ্ৰীমন্ত শংকৰদেৱে এই বৰগীতটোৰ মাজেৰে প্ৰকাশ কৰিছে। আৰু কিহেৰে আৰম্ভ কৰিছে, শংকৰদেৱে জয় জয় যাদৱ জলনিধি যা বৰগীতটি ভগৱান শ্ৰীকৃষ্ণৰ জয় জয় ধ্বনিৰে আৰম্ভ কৰিছে। বৰগীতটোৰ মাজেৰে ভগৱান শ্ৰীকৃষ্ণৰ নাম মহিমা, পৰম মংগলময় ৰূপ আৰু গভীৰ ভক্তিৰ ধাৰাৰ কথা ব্যক্ত কৰিছে। ভগৱান শ্ৰীকৃষ্ণৰ মহিমা অপাৰ, তেওঁৰ নাম শ্ৰৱণ কৰাৰ লগে লগে জগতৰ সকলো বস্তুৱেই প্ৰবৃত্ত হয়। এইজন ভগৱানেই প্ৰলয় জলত বেদসমূহক উদ্ধাৰ কৰিছিল। ভগৱান শ্ৰীকৃষ্ণৰ মহিমা অপাৰ, তেওঁ গুণানুকীৰ্তন কৰি কেতিয়াও শেষ নহয়। তেওঁৰ সকলোতে যিহেতু বিৰাজমান, প্ৰত্যেকটো বিশ্বব্ৰহ্মাণ্ডৰ প্ৰত্যেকটো কোণতেই যিহেতু ভগৱান বিৰাজমান, গতিকে তেওঁৰ কথা কৈ বা তেওঁ গুণানুকীৰ্তন কৰি কোনোদিন শেষ নহয়। গতিকে সেইজন ভগৱান, সেইজন পৰমেশ্বৰৰ নাম যেতিয়া আমি স্মৰণ কৰোঁ বা তেওঁৰ নাম স্মৰণ কৰাৰ লগে লগে জগতৰ সকলো বস্তুৱেই আচলতে পবিত্ৰ হয় বুলি শ্ৰীমন্ত শংকৰদেৱে কৈছে। আৰু এইজন ভগৱানেই প্ৰলয় জলত বেদসমূহক উদ্ধাৰ কৰিছিলে, কি ৰূপ লৈ কৈছিলে, মৎস্য ৰূপ ধাৰণ কৰি, হয়নে?
মই স অবতাৰ বুলি আমি যাক কওঁ। এই সমস্ত জগতৰ জীৱনস্বৰূপ শ্ৰীকৃষ্ণ চিৰন্তন সত্য সনাতন মংগলময় শিৱৰূপে বিৰাজমান। শ্ৰীকৃষ্ণই ৰাক্ষসসকলক বধ কৰি পৃথিৱীত শান্তি প্ৰতিষ্ঠা কৰিছিলে। তেওঁ কেহিমূৰ মূৰ আদি অসুৰক বধ কৰি জগতৰ আন্ধাৰ ন্যাস কৰাৰ বাবে তেওঁক জগতবন্ধু বিধু বুলিও কোৱা হয়। বিধু মানে বন্ধু, হয়নে? জগতবন্ধু বিধু বুলিও তেওঁক কোৱা হয়। কিয় কোৱা হয়? কেতিয়াবা পৰীক্ষাত আহিব পাৰে শ্ৰীকৃষ্ণক কিয় জগতবন্ধু বিধু বুলি কোৱা হয়। কাৰণ শ্ৰীকৃষ্ণই কেশিমূৰ মধু আদিকে ধৰি বহুত অসুৰ তেওঁ বধ কৰিছিলে, আৰু সেই অসুৰখিনি বধ কৰাটো আচলতে নিতান্ত প্ৰয়োজন আছিলে। কাৰণ পৃথিৱীত শান্তি প্ৰতিষ্ঠা হ'বলৈ হ'লে বা সেই সকলোৰে মংগল হ'বলৈ হ'লে তেনেকুৱা ধৰণৰ সেই অসুৰখিনি এই মানে কি কৰিব লাগিব, ন্যাস কৰিবই লাগিব। জগতৰ মংগলৰ কাৰণে সেই অসুৰখিনি ন্যাস কৰিছিলে। কাৰণ যদিহে এখন সমাজত তেনেকুৱা ধৰণৰ অসুৰ টাইপ মানুহ থাকে, যোনখিনি মানুহে মানুহৰ দয়া মমতা তেওঁলোকৰ নাথাকে, সকলোকে এফালৰ পৰা ধ্বংস কৰি যোৱাই যিহেতু তেওঁলোকৰ মূল মন্ত্ৰ, গতিকে তেনেকুৱা ধৰণৰ মানুহক আচলতে বা তেনেকুৱা ধৰণৰ যাক আমি অসুৰ বুলি কওঁ, সেই অসুৰখিনি বধ কৰি পেলাই সংসাৰৰ যিখিনি বা জগতৰ যিখিনি আন্ধাৰ হৈ আছিলে সেই আন্ধাৰ বা সেই কালিমাখিনি দূৰ কৰিবৰ কাৰণে সেই অসুৰবিলাকক ভগৱান শ্ৰীকৃষ্ণই বধ কৰিছিলে। আৰু জগতৰ সেই আন্ধাৰ ন্যাস কৰাৰ দৰে সেই অসুৰসমূহক বধ কৰাৰ কাৰণে ভগৱান শ্ৰীকৃষ্ণক কি বুলি কোৱা হয়, জগতবন্ধু বিধু বুলিও কোৱা হয়। বৰগীতটো শংকৰদেৱে শ্ৰীকৃষ্ণৰ অনুপম শাৰীৰিক ৰূপৰ বৰ্ণনাও নিখুঁতভাৱে ব্যক্ত কৰিছে। পিতবাসন পৰিধান কৰা শ্ৰীকৃষ্ণৰ শাৰীৰিক সৌন্দৰ্যই শৰৎকালৰ জোনৰ সৌন্দৰ্যকো চেৰ পেলোৱাৰ কথা বৰগীতটোত প্ৰকাশ কৰিছে। এনেদৰেই শ্ৰীমন্ত শংকৰদেৱে বৰগীতটোত শ্ৰীকৃষ্ণৰ অপাৰ মহিমাৰ কথা বৰ্ণনা কৰিছে। কি কৈছে যে বৰগীতটোত শ্ৰীমন্ত শংকৰদেৱে শ্ৰীকৃষ্ণৰ অপৰূপ শাৰীৰিক ৰূপৰ কথাও তেওঁ বৰ্ণনা কৰিছে, নিখুঁতভাৱে তেওঁ তাক অংকন কৰিব পাৰিছে। পিতবাসন পৰিধান কৰা শ্ৰীকৃষ্ণৰ শাৰীৰিক সৌন্দৰ্যই শৰৎকালৰ জোনৰ সৌন্দৰ্যকো চেৰ পেলোৱাৰ কথা বৰগীতটোত প্ৰকাশ পাইছে। এনেদৰেই শ্ৰীমন্ত শংকৰদেৱে বৰগীতটোত শ্ৰীকৃষ্ণৰ অপাৰ মহিমাৰ কথা বৰ্ণনা কৰিছে। এই ভিডিঅ'টোত মই তোমালোকক মাত্ৰ এটা ইউনিটেই দিছোঁ, কাৰণ এই অসমীয়া বিষয়বিলাকত সাধাৰণতে ইউনিট ৱাইজ দিলে তোমালোকৰ নিজৰ সুবিধা হয়। আৰু ভিডিঅ'বোৰ যিমান পাৰে সিমান বন্ধু বান্ধৱীসকলৰ মাজত শ্বেয়াৰ কৰিবা যাতে সকলোৱে ভিডিঅ'টো চাব পাৰে। নেক্সট ভিডিঅ'ত মই ইয়াৰ তোমালোকৰ 1 মাৰ্কছ আৰু 2 মাৰ্কছৰ কুৱেশ্যনখিনি দিম, যিখিনি তোমালোকৰ ইউনিট প্ৰবন্ধবিলাকৰ পৰা আছিলে সেই প্ৰবন্ধবিলাকৰ 1 আৰু 2 মাৰ্কছৰ কুৱেশ্যনখিনি দিম। আৰু যদি তোমালোক মোৰ চেনেলত নতুন তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিবা যাতে মই দিয়া ভিডিঅ'ৰ ন'টিফিকেশ্যন তোমালোকে সোনকালে পাই থাকা। আজিলৈ ভিডিঅ'টো ইমানেই, ধন্যবাদ।